হিলে নাই, কিন্তু হেৰি আকৌ বস্তুটো বেছি হেৰি যে ৰাস্তাটো অঞ্জনা হৈ আছে আকৌ ইয়াত এডোখৰ। কিয় ভালকে গৈছে গুড গুড। আমাৰ গাড়ী আহিব গম পালো, আমাৰ পাৰ্টি হেভিটো আৰু কাটক বলিন আৰু আহিব ৰাস্তা বিহু পাছতে বনিব আৰু পুৰা পকা তলত লাগে যাব ন। অ মিডিলে চাব দিব বস্তু, ইফালো মিডিল ইফালো মিডিল জয় হৰি বোলে যাব চিন্তা নহয়। আপুনি বহুত এক্সিলেণ্ট আনিছে এই কিতাপ মানুহ তাই দিছে মজা জোখত দিছে গাড়ী আমাৰ এইখনো এনেকৈ দিব লাগিব।